Hello, hi and good morning everyone. More channel Live Shades by Dubori and eti video লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে আছে মই আৰু মোৰ টিমমেট ডৰিমাই যোৱাবাৰ নিচিনা আৰু এটি নতুন প্ৰজেক্ট হাতত লৈছো এখন স্কুলত আপোনালোকক আজি স্কুলখনত লৈ যাম দেখুৱাম কোট আমাৰ কামটো হ'ব আজি আমি গৈ পেলাই দুইজনীয়ে চাই আহি মই এতিয়া গা পা ধুই লৈছো ব্ৰেকফাষ্ট কৰিলো খাই বৈ লৈছো এতিয়া ৰেডি হৈ আছো তাৰ পাছত উলাই যাম আৰু চাই আহিম আমি কোট কেনেকৈ কি কৰিব পাৰো প্লাস আজি কালাৰ খিনিও কিনিম বুলি ভাবিছো একেলগে কালাৰ খিনি মাৰ্কেটিংও আমি কৰি লৈ অহাকালিৰ পৰা মোস্ট প্ৰবেবলি আমি কামটো ষ্টাৰ্ট কৰি দিম কিমান দিন লাগে ক'বলৈ নোৱাৰো এতিয়াই বাট মই গোটেই কি দিনত ভিডিও কৰি যিমান খিনি পাৰো আপোনালোকৰ লগত শেয়াৰ কৰিম এটা ভিডিওতে মাৰ্চ কৰি লৈ আপোনালোকক দেখুৱাম গতিকে বলক বেছি কথা নকওঁ আৰু আজি ভিডিওটো ষ্টাৰ্ট কৰো হাই গাইড কৰা ভিতৰত তোমাৰ স্কুললৈ আহা এটো মোৰ স্কুল আৰু এটো পেইন্টিং সুন্দৰ এটো বহুত ধুনীয়া ৰাতি আৰু খৰাই মান ধুনীয়া পৰিবেশ স্কুল আছে বন্ধ আৰু আমি ফুৰিবলৈ আহিছো স্কুলত কি কৰিব আহিছো আমি ৰুটি চাব আহিছো আজি কেনেকুৱা কি কৰিব পাৰি আচ্ছা চাই ললো চলি এইটো ৰুম হ'ব ইয়াতে আমি কাম কৰিব লাগিব আমি চাই ললো ক্লাছৰুমটো ক'ত কেনেকৈ কি কৰিব পাৰি এতিয়া আমি কালাৰ কিনিবলৈ যাম এইবাৰ আমি ৱাল কালাৰ ইউজ কৰি পেলাই কামটো কৰিম বুলি ভাবিছো চাও কেনেকুৱা কি হয় ফিংগাৰ্স ক্ৰছ Hello everyone, এয়া হৈছে ডে 1 আমাৰ কামটোৰ প্ৰথমটো দিন আমাক এসাইন কৰা হৈছে যিখন ব্ল্যাকবোৰ্ডৰ লগৰ ৱালখন সেইখন ৱালত ফিগাৰ আৰ্ট কৰিবলৈ এসাইন কৰা হৈছে তিনিটা ফিগাৰ আৰ্ট আমি কৰিম বুলি ভাবিছো এফালে ডৰিমাই লাগিছে আনটোফালে মই লাগি আছো কামটো হলে ক্ৰমান্বয়ে আপোনালোকে গম পাব আমি কাকনো ড্ৰ কৰি আছো গতিকে ভিডিওটো চাই যাওক তেতিয়াহলে গম পাই যাব এয়া আপোনালোকে এতিয়া ধৰিব পাৰিবই চাগে কোন হয় এজন মহান ব্যক্তি আমি এতিয়া কৰি লওঁ লাঞ্চ নিজে নিজে বনাই লৈ আহিছো লাঞ্চ কাৰণ ওচৰত তেনেকৈ খোৱা জাগা নাই অলপ দূৰলৈকে যাব লাগে আৰু লেতেৰা পেতেৰা হৈ যায় হাত সো আমি ইয়াতে বনাই লৈ আহি একেদিন খাম একদম মানে ফিলিংটো ল'ম আৰু স্কুলত টিফিন খোৱাৰ নিচিনা এয়া আমি লাঞ্চ ব্ৰেকৰ পিছত আকৌ কন্টিনিউ কৰিছো আৰু আজি এই দুটা ফিগাৰ আমি কমপ্লিট কৰি যাব লাগিব দিস ইজ ডে 2 আমি আহি পালো আৰু হেইফালে ওপৰত দেখা পাইছেনে মই গান্ধী চিনি পাইছে চাগে আপোনালোকে দেখি পেলাই কমপ্লিট হোৱা নাই মই গান্ধীটো ৰাতিপুৱাৰ পৰা অকমানি কৰিলোৱে আৰু বাকি দুটা আমাৰ কালি কমপ্লিট হৈ গৈছিল এফালে কালাম আছে আৰু এফালে স্বামী বিবেকানন্দ আছে আৰু এফালে মই বনাই আছো মহাত্মা গান্ধীৰ ফিগাৰ এটা আৰু আনটোফালে ডৰিমাই কাম কৰি আছে মই দেখাম বাৰু পিছত এয়া কৰি ললো আমি লাঞ্চ আৰু এইফালে ডৰিমাৰ এইখিনি কাম আজি আগবাঢ়িছে আমাৰ যিখন মেইন এন্ট্ৰেন্সৰ যিখন দুৱাৰ তাৰে ওচৰৰ ৱালখনত তাই কাম কৰি আছিল আৰু মই হেউফালে হেয়া গান্ধীটো মোৰ হৈ গ'ল আজিৰ কাৰণে হেল্ল' এভৰিৱান এয়া হৈছে ডে 3 আৰু মই বাছত বহিছো স্কুললৈকে যাবৰ বাবে আৱাজটো লগাই দিব লাগিব চাগে আৰু সেইখিনিতে আমাৰ হৈ গৈছে দেখাই দিছোঁ কালাম গান্ধী এণ্ড বিবেকানন্দ মোৰ যেহেতু সেইটো সাইডে গান্ধীৰ কামটো হৈ গৈছিলে সো আমি এইটো সাইডে যিখিনি আছিল কাম অলপমান বাকি তাত মই তাইক হেল্প কৰি দিলোঁ মেইন যেটো ফিগাৰ হয় এইটো তাই বনাইছে ডাঙৰকে কিতাপৰ ওপৰত বহি মাইনা এজনী পঢ়ি আছে
অকণমান কাম বাকী আছিলে তাৰে মই সেইখিনিতে তাইক সহায় কৰি দিছোঁ বেলেগ একো নহয় মানে এতিয়া ভিডিঅ'ত আপোনালোকে দেখিলে কামবোৰ বহুত সহজতে হৈ যোৱা যেন লাগে কিন্তু এই যে ওপৰ তল কৰি আছোঁ আপোনালোকে দেখা পাইছে চাগে এনেকুৱা ভৰি বিষাই নহয় যি কি নহওক হাত ভৰি ধুই আহিলোঁ আৰু এয়া হৈছে টিফিন টাইম আমি এইকেইদিন বেলেগ হওক নহওক এই টাইমটো খুব এনজয় কৰিছোঁ দুইজনীয়ে আৰু এয়া খোৱা বোৱা হৈ গ'ল বাকী যিখিনি কাম আছিলে সেইখিনি কমপ্লিট কৰিলোঁ আজিৰ কাৰণে আৰু এতিয়া হাত ধুই পেলাই ঘৰমুৱা হ'ম Good morning everyone, this is day 4 আৰু আমি আজি যিখন বেক সাইডৰ ওয়াল হয় মানে যিখন মেইন ডাঙৰ ওয়ালখন আছিলে মানে ক্লাছৰুম এটাত এন্ট্ৰি কৰি আপুনি যিখন পিছফালৰ ওয়ালখন দেখা পায় সেই ওয়ালখনত কাম কৰি আছোঁ মই এটা সাইডে কাম কৰি আছোঁ আৰু আনটো সাইডে ডেৰিমায়ে কাম কৰি আছে মই অকমান পিছত দেখাই দিছোঁ আপোনালোকক মই যেহেতু কৈছোৱে আমি এবাৰ বেলেগ কালাৰ ইউজ কৰিছোঁ ওয়াল কালাৰ ইউজ কৰিছোঁ প্ৰথমবাৰৰ বাবে গতিকে এক্সপেৰিয়েন্স এটা বেলেগ ধৰণৰ পাইছোঁ ওয়ালখনে কালাৰ বহুত কম খাইছে যদিও মানে কালাৰটো বহুত আঠা হৈ যায়তো সেইটো কাৰণে মানে কৰিবলৈ টাইম লাগিছে আমাৰ কামখিনি এয়া আমাৰ ডৰিমা দাস এফালে কামত লাগি আছে গছ এডাল বনাইছে তাই আৰু টিকু মাইনা কেইটামান বনাইছে আজি আচলতে আমি পিছবেলাহে আহিলোঁ অকণমান দেৰি হ'ল কিবা এটা কাম আছিলে দুইটাৰে সেইটো কাৰণে অলপ দেৰি হৈ গ'ল গতিকে আজি নো টিফিন এইখিনিয়ে আজি ৱৰ্ক প্ৰগ্ৰেছ আকৌ কালি লগ পাম এয়া মোৰ হাতৰ অৱস্থা হাতখন ধুই আহোঁ আৰু আমি ঘৰ যাওঁগে হাই এভৰিৱান এয়া মই জলদি কামত লাগিছোঁ আজি আমাৰ কামৰ লাষ্ট ডে আৰু আজি আমি ফিনিশ কৰিবই লাগিব কাৰণ কালিৰ পৰা স্কুল খুলিব গতিকে আমি আজি যিখিনি কাম আছিলে গোটেইখিনি কৰি শেষ কৰিব লাগিব এইফালে চাওক আমাৰ ডৰিমা দাস তলত বহি লৈ একদম খাহনি বননি বনাই আছে কি কৰি আছা দুবৰি আৰু আজি আমি লৈছোঁ এইটো টিকলু চাই এটা লাঞ্চ ব্ৰেক আজি ৰাতিপুৱা আচলতে দুইটাই ভালকৈ খাই আহিলোঁ সেইটো কাৰণে বিশেষ একো খাবলৈ মন নাই কাৰণে আমি পেষ্ট্ৰিজ অৰ্ডাৰ কৰিলোঁ আৰু এয়া জটপট খাই লওঁ আৰু সময়ো নাই আজি সোনকাল গোটেইখিনি শেষ কৰিব লাগে হৈয়ে গৈছে আমাৰ বেক ৱালখন আপোনালোকে দেখিব পাৰিছে হৈয়ে গৈছে জাষ্ট ফিনিচিং টাচবোৰ দিবলৈ বাকী আছে চ' সেইখিনি কাম আমি যিমান জলদি পাৰোঁ কৰিবলৈ চেষ্টা কৰিছোঁ অহাকালি যেহেতু স্কুল খুলিব গতিকে আমি অহাকালি আকৌ আহিব লাগিব আমাৰ কালি গোটেইখিনি টিচাৰ্ছৰ লগত আৰু প্ৰিন্সিপাল ছাৰৰ লগত দেখা দেখি হ'ব এতিয়া বন্ধ থকাৰ বাবে তেওঁলোকো ৰেগুলাৰ আহি থাকিব পৰা নাই গতিকে আজি কামখিনি আমি সম্পূৰ্ণ কৰিবই লাগিব এয়া যিখন ফ্ৰণ্ট ৱাল আছিল আপোনালোকক প্ৰথম দিনাখন দেখাইছিলোঁ আমি 3টা ফিগাৰ বনাইছিলোঁ তাত তাৰ মাজৰ জেগাখিনিত আমি দুইটাই ভাবিলোঁ যে এখন আমাৰ জাতীয় পতাকা এখন বনাই দিলে খুব ধুনীয়া লাগিব ইণ্ডিয়ান ফ্লেগখন বনাই দিলে দুইটাই গতিকে সেইখিনি কাম লাষ্টত কৰি দিলোঁ আৰু এটা কোটছ লিখিবলৈ আছিলে আমাক লিখিবলৈ দিয়া হৈছিলে সেইখিনি কাম কৰি পেলাই আজি যাম আৰু আজি অলপমান দেৰিয়ে হৈ গ'ল আচলতে আমি কেইদিন সোনকালে ওলাই আছিলোঁ কাৰণ স্কুল বন্ধ যিহেতু মানুহজনো নাথাকে চ' বেছি দেৰি নকৰোঁ আজি অকণমান দেৰিয়ে হৈ গ'ল আমাৰ 6টা 6:30 বাজি গ'ল চ' এয়া আপোনালোকক আমি কালি লগ পাম আৰু কালি আপোনালোকক ফাইনেল লুকটো দেখাই দিম mostly ডেৰিমাই কৰিছে মই ফিল আপ কৰিছোঁ বাট মেইন কামখিনি তাই কৰিছে mostly handwriting ভাল নহয় গতিকে জাষ্ট নকৰিব I hear and I forget I see and I remember I do and I understand এইখন আছে আমাৰ মেইন ৱালখন বেক চাইডৰ এইখনত বহুত টাইম লাগিছে কাৰণ ইয়াৰে যিবিলাক ফিগাৰ আঁকিছোঁ সেইবিলাক ডাঙৰকৈ আঁকিছোঁ আমি সেইটো কাৰণে চকু চুকি
যাব ওলাইছা কাম শেষ হ'ল কেনেকুৱা লাগিলে এক্সপিৰিয়েঞ্চটো এক্সপিৰিয়েঞ্চটো ভালেই আছিলে আৰু ইমান দিনে কাম কৰিতে বেয়া লাগিছে যাৱাৰ টাইমত সেইটোতো সদায় হয় আমাৰ সেইটোৱে মানে এইটো ৰুমটো নিজৰ টাইপৰ কৰি পেলাই আমি ড্ৰয়িং কৰোঁ চ' যোৱা টাইমত বেয়া লাগে য়েছ ট্ৰু মানে য'তে কাম কৰোঁ আমি একদম সেইটো বস্তু জেগাটো নিজৰ নিজৰ হৈ যায় ন আহোঁতে এইকেইদিন থাকি আৰু ইমান দিন পূৰা সোমাই যায় অঁ আৰু এইকেইদিন ঠিকছে টিফিনো খালোঁ একদম স্কুলৰ ফিলিঙো ল'লোঁ যিহেতু স্কুলবোৰ চ' স্কুলৰ মেমৰিবোৰ মনত কৰিলে বহুতখিনি অঁ গ'লোঁ য়েছ একজেক্টলি আমি বহুত ষ্টৰিও শ্বেয়াৰ কৰিলোঁ ভূতৰ ষ্টৰিও আছিল তাতে চ' ইয়া দিছ ইজ ইট আমি এতিয়া এক্সিট কৰিম ইভিনিং হৈছে বাই বাই কৈ দিয়া এইকেইদিনত উঠা কেইখনমান পিকচাৰ মই ইয়াত আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ আমাৰ এই নতুন প্ৰজেক্টটোৰ এইকেইদিনৰ কামখিনি মই থুলমূলকৈ এই ভিডিঅ'টোত আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে আমাৰ কামখিনি কেনেকুৱা পালে সেইটো কমেণ্ট কৰি তলত জনাবলৈ নাপাহৰিব আপোনালোকৰ প্ৰতিটো কমেণ্ট মোৰ বাবে ইম্পৰ্টেণ্ট মূল্যৱান গতিকে ভাল বেয়া যিটোৱে দেখিছে মোক নিশ্চয়কৈ জনাব তেতিয়াহ'লে মই নিজকে আগন্তুক কামবোৰত আৰু ইমপ্ৰুভ কৰিব পাৰিম ভিডিঅ'টো শেষ কৰাৰ আগতে সকলোকে স্বাধীনতা দিৱসৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ হেপী ইণ্ডিপেণ্ডেন্স ডে টু এভৰিৱান আন এটি নতুন ক্ৰিয়েটিভ ভিডিঅ'ৰ সৈতে সোনকালে লগ পাম বুলি আশা কৰিলোঁ টিল দেন বাই বাই